টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। নৱেম্বৰৰ পৰা আৰম্ভ হ'ব নিমাতি মাজুলী সংযোগী দলঙৰ কাম। এই কথা ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজিৰ দিনটোত সংবাদ মাধ্যমৰ সন্মুখত স্পষ্ট কৰা পৰিলক্ষিত হ'ল। এই ডাঙৰ খবৰটো টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাই আছো। নৱেম্বৰৰ পৰা আৰম্ভ হ'ব মাজুলীৰ পৰা যোৰহাট সংযোগী দলং নিৰ্মাণৰ কাম। 4 বছৰৰ ভিতৰত সম্পূৰ্ণ হ'ব নিৰ্মাণ কাৰ্য। এই কথা ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰা পৰিলক্ষিত হ'ল। ইতিমধ্যে কণ্ট্ৰেক্টৰক দিয়া হৈছে দায়িত্ব। কৰ্তৃপক্ষক দায়িত্ব দিয়াৰ পাছতে ইতিমধ্যে কণ্ট্ৰেক্টৰে এখন নক্সা প্ৰস্তুত কৰি চৰকাৰী পক্ষৰ হাতত দাখিল কৰিছে বুলি উল্লেখ কৰিলে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। চৰকাৰক বিভাগীয় কৰ্তৃপক্ষই ইতিমধ্যে দাখিল কৰিছে দলঙৰ নক্সা। নৱেম্বৰৰ পৰা আৰম্ভ হ'ব মাজুলীৰ পৰা যোৰহাট সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য। আৰু এই কথা আজিৰ দিনটোত মাজুলীত উপস্থিত হৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা স্পষ্ট কৰি দিয়া পৰিলক্ষিত হ'ল। কালিৰ দিনটোত মাজুলী নিমাতি সংযোগী জলপথত যি ঘটনা সংঘটিত হ'ল সেই ঘটনাৰ পাছতে সৰ্বোচ্চ এতিয়া প্ৰতিক্ৰিয়া অব্যাহত আছে। আৰু তেনে পৰিপ্ৰেক্ষিতত আজিৰ দিনটোত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নদীপথত উপস্থিত হৈ SDRF আৰু NDRF বাহিনীৰ অভিযান তদাৰক কৰা পৰিলক্ষিত হ'ল। আৰু তাৰ পাছতেই আকাশমাৰ্গেৰে উপস্থিত হ'ল মাজুলীত। আৰু মাজুলীত উপস্থিত হোৱাৰ পাছতে বিভিন্ন দল সংগঠনৰ সৈতে বৈঠকত মিলিত হোৱা পৰিলক্ষিত হ'ল। আৰু তাৰ পাছতেই সংবাদ মাধ্যমৰ সন্মুখত নৱেম্বৰৰ পৰা দলঙৰ কাম আৰম্ভ হ'ব বুলি এক প্ৰকাৰ আশ্বাস প্ৰদান কৰা পৰিলক্ষিত হ'ল। সেই মন্তব্য আছে টাইমিটৰ দৰ্শকসকলক প্ৰথমে মন্তব্য শুনাই লৈছে। নৱেম্বৰ মাহত এই দলঙৰ নিৰ্মাণৰ কাম ফিজিকেলি আৰম্ভ হ'ব আৰু 4 বছৰৰ ভিতৰত দলঙৰ নিৰ্মাণৰ কাম সমাপ্ত কৰা হ'ব। মাজুলী যোৰহাট দলঙৰ নিৰ্মাণৰ বিষয়ে ইতিমধ্যে কণ্ট্ৰেক্টৰে আমাক ড্ৰয়িং ছাবমিট কৰিছে। 3 মাহ লাগিব ড্ৰয়িংখিনি পৰীক্ষা কৰি টেকনিকেলি ক্লিয়াৰ কৰাৰ পৰা। নৱেম্বৰ মাহত এই দলঙৰ নিৰ্মাণৰ কাম ফিজিকেলি আৰম্ভ হ'ব আৰু 4 বছৰৰ ভিতৰত দলঙৰ নিৰ্মাণৰ কাম সমাপ্ত কৰা হ'ব। এই মন্তব্য শুনালো টাইমেটৰ দৰ্শকসকলক জনাইছো। আন এটা ব্ৰেকিং নিউজ, এতিয়াৰ পৰা মহাবাহুৰ বুকুত নচলিব ছিংগল ইঞ্জিনৰ ফেৰী। শেহতীয়াকৈ দেখিবলৈ পোৱা গ'ল এক ভয়ানক দুৰ্ঘটনা সংঘটিত হ'ল মহাবাহুৰ বুকুত। তেনে পৰিপ্ৰেক্ষিতত ছিংগল ইঞ্জিনৰ সকলো ফেৰী চলাচল সম্পূৰ্ণৰূপে ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে। মাজুলীত উপস্থিত হৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই ঘোষণা কৰা পৰিলক্ষিত হ'ল। মেৰাইন ইঞ্জিন নলগোৱালৈকে বন্ধ থাকিব ছিংগল ইঞ্জিনৰ ফেৰীসমূহ। আৰু যি সময়ত ডবল ইঞ্জিন অথবা মেৰাইন ইঞ্জিন লগাব তেতিয়াহে চলিব পাৰিব সেই ফেৰীসমূহ। মেৰাইন ইঞ্জিন লগাবলৈ চৰকাৰে সহায় কৰিব সেইসমূহ ফেৰী। এই কথাও স্পষ্টকৈ উল্লেখ কৰিলে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। চৰকাৰী জাহাজ 4খন চলি আছিল, এতিয়া 4খনৰ পৰিৱৰ্তে 6খন চলিব, 2খন বৃদ্ধি কৰি দিয়া হৈছে। এই কথাও ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আজিৰ দিনটো স্পষ্টকৈ উল্লেখ কৰা পৰিলক্ষিত হ'ল। আৰু আজিৰে পৰাই চৰকাৰী ফেৰীসমূহ চলিব বুলি এক প্ৰকাৰ মন্তব্য প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা আজিৰ দিনটোত সত্ৰপীঠ মাজুলীত উপস্থিত হৈ ঘোষণা কৰা পৰিলক্ষিত হ'ল। আৰু আগন্তুক 2-3 দিনৰ ভিতৰত আৰম্ভ হ'ব ৰোপেক্স ফেৰী সেৱা। শেহতীয়াকৈ ৰোপেক্স ফেৰী আৰু ৰৰ ফেৰী সন্দৰ্ভত বিভিন্ন সময়ত চলি আছিল চৰ্চা। আৰু তেনে পৰিপ্ৰেক্ষিতত সেই সন্দৰ্ভতো প্ৰশ্ন উত্থাপন কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে সাংবাদিকে। তেতিয়া ৰোপেক্স ফেৰী সেৱা আৰম্ভ হ'লে বন্ধ নোহোৱাৰ আশ্বাস দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু দুৰ্ঘটনাত ক্ষতিগ্ৰস্ত লোকৰ কাষত থিয় হৈ থাকিব অসম চৰকাৰ। এই কথাও স্পষ্টকৈ জনালে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু এতিয়াৰ পৰা মহাবাহুৰ বুকুত নচলিব ছিংগল ইঞ্জিনৰ ফেৰী, তাৰ পৰিৱৰ্তে মেৰাইন ইঞ্জিন লগাব লাগিব ফেৰীসমূহে। আৰু চৰকাৰী ফেৰীসমূহ আজিৰ পৰাই চলিব। পূৰ্বতে চলিছিল 4খনকৈ চৰকাৰী ফেৰী, এতিয়া 2খন বৃদ্ধি কৰা হৈছে। সৰ্বমুঠ 6খন ফেৰী চলিব আজিৰে পৰাই নিমাতিৰ পৰা মাজুলীলৈ। মন্তব্য আছে টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত মন্তব্য শুনাইছো। আমি বৰ্তমান মাজুলীত ছিংগল ইঞ্জিনৰ যিসমূহ নাও আছে সেইসমূহৰ চলাচল আমি সম্পূৰ্ণ বন্ধ কৰিছোঁ। চৰকাৰী জাহাজ 4খন আছিলে আৰু 2খন জাহাজ আমি ইয়ালৈ পঠাম। 6খন জাহাজেৰে ৰাইজক আমি সেৱা কৰাৰ বাবে যত্ন কৰিম। তাৰোপৰি আমাৰ যি ৰোপেক্স 2খন ভাৰত চৰকাৰে আমাক দিছিলে, সেই ৰোপেক্স 2খনো অহা 2-3 দিনৰ ভিতৰৰ পৰাই আমি চলাবলৈ আৰম্ভ কৰিম। ছিংগল ইঞ্জিনৰ নাওসমূহ যেতিয়ালৈকে তেওঁলোকে মেৰাইন ইঞ্জিন নবহায় তেতিয়ালৈকে বন্ধ হৈ থাকিব।
আৰু মেৰাইন ইঞ্জিন বহুৱাৰ পিছতো দৈনিক কিমান যাত্ৰী লৈ যাব পাৰিব তাৰ বিষয়ে নীতি নিৰ্দেশিকা ওলোৱাৰ পিছতহে সেই নাওবিলাক চলিব পাৰিব। কিন্তু বৰ্তমান যেতিয়ালৈকে মেৰাইন ইঞ্জিন নলগায় তেতিয়ালৈকে এই নাওবিলাক আমি বন্ধ কৰি ৰাখিম। এই বিষয়ে মই বন্ধ হৈ থকাৰ বিষয়ে নাজানো, কিন্তু এইবাৰ বন্ধ নহয় এইটো কথা মই আপোনাক কৈছো। ডাবল ইঞ্জিন আমি গোটেইকেইখনত এতিয়া মই আজি তদন্ত কৰিব দিম ক'ত ক'ত এনেকৈ নাও চলি আছে আৰু তেওঁলোকক আমি আৰ্থিকভাৱে সহায় কৰিম যাতে নাওকেইখন তেওঁলোকে ডাবল ইঞ্জিন কৰি ল'ব পাৰে।